শিবসাগর লেকে আহো মোর মনটো অলপ বেয়া লাগে আজির পড়া মই পাঁচ দিন মানের আগত শিবসাগর লেকে আইছিল অল সময় কারণে আমার দলের কার্যালয়টি মুক্তি করেছিল সেদিনাখনো মই একে কথাই কৈছিল শিবসাগরখন অসমৰ অতিকৈ ঐতিহ্যপূর্ণ এখন চহর আমার শ্রদ্ধার আহোম রাজত্বর সকলো গুরুত্বপূর্ণ কীর্তিস্তম্ভ কত আছে শিবসাগরত আছে আর যদি আমি চাও পর্যটনের ক্ষেত্রের পৰা আমার যদি অসমত যিখিনি আমি কাবাক দেখাব লাগে কাবাক আমি দেখাব পাৰো তার আধাখিনিয়ে কত আছে আমার শিবসাগরত আছে মোৰ এইটো কারণে দুঃখ লাগে যে শিবসাগরখন যেনেকৈ প্রাণ পাই উঠিব লাগিছিল তেনেকৈ শিবসাগরখনে প্রাণ পাই নুঠিলে আমি যদি ওচৰৰ যোৰহাট চাও ওচৰৰ ডিব্ৰুগড় চাও আগত গৈ যদি নগাঁও চাও ইফালে গৈ যদি তেজপুৰ চাও এই গোটেইখিনি টাউনৰ ভিতৰত একে সমান পপুলেশ্যনৰ থাকা ঠাই সকলোতকৈ চাগে পিছ পৰি আছে আমাৰ শিবসাগৰ মই ক্ষমা কৰি কৈছোঁ আপোনালোকক বেয়া নাপাব আমাৰ শিবসাগৰখন পিছুৱাই আছে বুলি কৈছোঁ কোনো যাতে বেয়া নাপায় কিন্তু মই কিয় ক'বলৈ বাধ্য হৈছোঁ যে শিবসাগরখন সকলোতকৈ ভাল হব লাগিছিল শিবসাগর রাস্তা পথ সকলোতকৈ ভাল হব লাগিছিল শিবসাগরত এটা সার্কিট হাউস ধুনীয়া হব লাগিছিল শিবসাগরত আৰু শিবসাগর ড্রেইন ভালে থাকিব লাগিছিল কিন্তু শিবসাগরখনে যোৱা ২৫ বছৰ ধৰি সাফাৰ কৰিছে না 2001 চনৰ পৰা 15 চনলৈকে 16 চনলৈকে কংগ্ৰেছৰ চৰকাৰ আছিলে তাৰ পাছতো আকৌ কংগ্ৰেছৰে বিধায়ক হ'ল এতিয়া আকৌ কি হ'ল শিবসাগৰত ৰাইজৰ দলৰ বিধায়ক হ'ল আজি মই এতিয়া কৈছোঁ মই সদায় আগতেও কৈছোঁ আগতেও কওঁ আজিও কওঁ যে আমাৰ জাগিৰোত আজি এই মুহূৰ্তত শিবসাগৰতকৈ আগুৱাই গৈছে বেয়া নাপাব কোৱা কাৰণ কিন্তু সকলোতকৈ আগুৱাব লাগিছিল কি শিবসাগৰ কিয় নাগুৱালে আমাৰ ইয়াত থকা দুৰ্বল নেতৃত্বৰ কাৰণে দুৰ্বল নেতৃত্ব আমি অপজিশ্যনক ভোট দি দিওঁ আৰু অপজিশ্যনৰ লিডাৰবিলাকে আমাৰ লগত যোগাযোগ কৰি কাম কৰিব নোখোজে গতিকে কি হয় আমাৰ শিবসাগৰখন পিছুৱাই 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 গৈ আছে এটা কথা উপলব্ধি কৰি মই অত্যন্ত সুখী হৈছোঁ যে আমাৰ নগৰৰ ৱাৰ্ডকেইটা নহ'লেও চাইডৰ গোটেইখিনি এতিয়া ডিমৌ সমষ্টিত পৰিল ডিমৌ সমষ্টিত সুশান্ত বৰগোহাঁই ডাঙৰীয়াই অতি সোনকালে এই এই অংশটোৰ কাম কৰিব আৰু এই অংশটো ফলে ফুলে যাত্ৰিষ্কাৰ হৈ পৰিব এয়া মোৰ দৃঢ় বিশ্বাস সুশান্ত বৰগোহাঁই ডাঙৰীয়াই কেনেকৈ ডিমৌলৈকে মেডিকেল কলেজ লৈ গৈছে কেনেকৈ ৰাস্তা পথৰ উন্নয়ন কৰিছে গতিকে কেনেকৈ মথাউৰি মাৰি মানুহক বানপানীৰ পৰা সকাহ দিছে তে মই নিশ্চয়কৈ জানো যে সুশান্ত বৰগোহাঁই ডাঙৰীয়াই তেখেতৰ নতুন সমষ্টিৰ এই অঞ্চলটোও যথেষ্ট উন্নতি কৰিব আৰু আপোনালোকে তেখেতক অলপ আশীৰ্বাদ কৰিব সুশান্ত বৰগোহাঁই ডাঙৰীয়াই ক'লে ইয়াত এটা কি ড্ৰিংক বাৰ লাগে কিমান কিলোমিটাৰ হয় এইটো ডেৰ কিলোমিটাৰ আপোনালোকক মই প্ৰতিশ্ৰুতি দি গ'লোঁ মই বান নিয়ন্ত্ৰণ মন্ত্ৰী জলসম্পদ বিভাগৰ মন্ত্ৰী ইলেকশ্যনৰ পাছত এই ৰিং বান্ধটো আপোনালোকে ইয়াত মাৰিম আৰু আপোনালোকক প্ৰতিশ্ৰুতি আজি অসম চৰকাৰখনে যোৱা দহটা বছৰ কেনেকৈ কাম কৰিছে আপোনালোকে হয়তো জানে আৰু সেইকাৰণে আজি হোলীৰ দিনাও আপোনালোকে যথেষ্ট সংখ্যক মানুহ আহি এই সভাখনত উপস্থিত হৈছে মই মনে মনে ভাবি আছিলো মই সুশান্ত দাক কৈছিলো যে আজি মই বেয়া দিনত মিটিং হলো নেকি মানুহৰতো হোলী ৰাস্তাটো মই যোৰহাটৰ পৰা আহিছো ৰাস্তাতেই মানুহ নাই যি দেখিছো হোলী খেলি আছে গতিকে মই ভাবিছো আজি চাগে মিটিং ভাল নহব তথাপিতো আহি অত্যন্ত সুখী হলো আপোনালোকে যথেষ্ট মানুহ ওলাই আহিছে বিজেপিক সমৰ্থন কৰিবলৈ নৰেন্দ্ৰ মোদীক সমৰ্থন কৰিবলৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সমৰ্থন কৰিবলৈ আজি দুটা তিনিটা আপোনালোকক মই উদাহৰণ দিম বেছি দীঘলকৈ নকওঁ আপোনালোকৰ হোলী কেন্দ্ৰিক নিশ্চয় কাম থাকিব দুটা তিনিটা উদাহৰণ দিম মই এতিয়া আপোনালোকে চাওক বগীবিলৰ দলং কোনে বনাইছিলে বগীবিলৰ দলং তেতিয়া দেৱেগৌড়াই আহি পেলাই আধাৰশিলা কৰিছিল মাজত বন্ধ হৈ গ'ল কংগ্ৰেছ চৰকাৰ বন্ধ হৈ গ'ল আৰু সেইখন কোনে সম্পূৰ্ণ কৰিলে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সম্পূৰ্ণ কৰিলে আমাৰ ঢলা শদিয়া দলং নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সম্পূৰ্ণ কৰিলে ধুবুৰী ফুলবাৰী বুলি এটা জাগা আছে 21 কিলোমিটাৰ এখন দলঙৰ নিৰ্মাণৰ কাম চলি আছে 21 কিলোমিটাৰ এছিয়াৰে লংগেষ্ট হ'ব ইমান সৰু দলং নহয় 21 কিলোমিটাৰ ব্ৰহ্মপুত্ৰ পৰ দলং মাজুলীত ব্ৰহ্মপুত্ৰ দলং চলি আছে কালি মই নিজে চাই আহিছোঁ এতিয়া চিন্তা কৰি চাওকচোন
আকো গুৱাহাটীত শৰাইঘাটত আকো তিন নম্বৰ দলংখন চেংচন হল, তিন নম্বৰ দলংখন চেংচন হল, আৰু উত্তৰ গুৱাহাটী ফাঁচী বজাৰ দলং কাৰ কাম চলি আছে, আকো শুৱালকুছি পলাশবাৰী দলঙৰ কাম চলি আছে, আকো হব কুৰুৱা আৰু চন্দ্ৰপুৰৰ দলং আৰম্ভ হব। মুঠৰ ওপৰত কংগ্ৰেছে যিমান কৰিছিল তাৰ তিনিগুণ কাম মোদী ডাঙৰীয়াই দহ বছৰত কৰিছে। ষাঠি বছৰ কংগ্ৰেছৰ কাম আৰু মোদী ডাঙৰীয়া দহ বছৰত চব বস্তুতে ডাবল। মই কলো নহয় এইমছ কিমান হল, মই কলো মেডিকেল কলেজৰ সংখ্যাটো মোৰ লগত আছে। 2014 চন পৰ্যন্ত ভাৰতবৰ্ষত মেডিকেল কলেজ আছিল 387, অকল 387খন আছিল। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দহ বছৰত বনালে 306খন। চিন্তা কৰি চাওকচোন, 60 বছৰ 387খন আৰু 10 বছৰ 306খন, এয়া পাৰ্থক্য নহয় নেকি কওক, বৃহৎ পাৰ্থক্য নহয় নেকি কওক। চব পাৰে, গোটেই ভাৰতবৰ্ষৰ ৰাস্তা ৰাস্তা গোটেই ভাৰতবৰ্ষৰ ৰাস্তাবিলাক এনেকুৱা হৈ গৈছে। অসমত আমাৰ নেশ্যনেল হাইৱে এটাও এতিয়া এনেকুৱা নাই য'ত ফ'ৰ লেনৰ কাম চলি থকা নাই বা ফ'ৰ লেন এনাউন্স হোৱা নাই, সকলোতে ফ'ৰ লেন হৈ গ'ল। আমাৰ গুৱাহাটীত প্ৰকাণ্ড ৰিং ৰোড হ'ব এতিয়া, গুৱাহাটীৰ পৰা সোণাপুৰ, সোণাপুৰৰ পৰা চন্দ্ৰপুৰ, চন্দ্ৰপুৰৰ পৰা পাৰ হৈ কুৰুৱা, কুৰুৱাৰ পৰা পাৰ হৈ বেজেৰা, বেজেৰাৰ পৰা গুৰেশ্বৰ, আকৌ ঘূৰি আহি বাইহাটা, বাইহাটাৰ পৰা ঘূৰি আহি জালুকবাৰী। প্ৰকাণ্ড এটা 10,000 কোটি টকা খৰচ কৰি কেন্দ্ৰীয় চৰকাৰে ৰিং ৰোড বনাব। আমাৰ এই নুমলীগড়, নুমলীগড়ৰ পৰা গহপুৰত ব্ৰহ্মপুত্ৰৰ তলেদি সুৰংগ হ'ব, 6 কিলোমিটাৰ সুৰংগ হ'ব, এই নৰেন্দ্ৰ মোদী ডাঙৰীয়াহে ভাবিব পাৰে। আমাৰ কাজিৰঙাত, কাজিৰঙাত 32 কিলোমিটাৰৰ এলিভেটেড ৰোড হ'ব, মানে ৰাস্তাৰ ওপৰেদি ৰাস্তা। আমি আৰু কাজিৰঙাত গ'লে 30-40 স্পীডত যাব নালাগে, আৰু জীৱ জন্তু গড়ে গাড়ীৰ শুনাত মৃত্যুমুখত অলপ দিনৰ পৰা নপৰা হ'ব। কিমান কাম হৈছে আপোনালোকে চিন্তা কৰি চাওকচোন। এতিয়া কংগ্ৰেছৰ দিনৰ কাম আপোনালোকে কোনোবাই গ'লে অলপ দিনৰ পাছত দেখা পাব। ৰাজস্থানলৈতো কোনোবা যায়, মুম্বাইৰ পৰা দিল্লীলৈকে বৰ্তমান লাগে 20 ঘণ্টা গাড়ীৰে। এতিয়া কিমান লাগিব, ৰাস্তাখিনি প্ৰায় 70% হৈ গ'ল আৰু অলপ অলপ ক'ৰবাত বাকী আছে, সম্পূৰ্ণ হ'লে মাত্ৰ 12 ঘণ্টা লাগিব। মুম্বাইৰ পৰা দিল্লীলৈ এতিয়া 20 ঘণ্টা লাগে আৰু ছমাহ পাছত মাত্ৰ 12 ঘণ্টা লাগিব। ৰাস্তা ভাল হ'লে কি হয়, গা বিষ নহয়, ৰাস্তা ভাল হ'লে সময়ৰ অপব্যয় নহয়, ৰাস্তা ভাল হ'লে গাড়ী বেয়া নহয়, ৰাস্তা ভাল হ'লে কাম বেছি কৰিব পাৰে। সেইকাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়ে এই কাম কৰিছে। 8 লেনৰ প্ৰকাণ্ড ৰাস্তা, কালি এইকেইদিন মই মোবাইলত দেখি আছো, দিল্লী মহানগৰীত 16 লেনৰ ৰাস্তা বনাইছে, 16 লেনৰ ৰাস্তা বনাইছে, বিদেশৰ ৰাস্তা নে ভাৰতবৰ্ষৰ ৰাস্তা চিনি কৰিব নোৱাৰি। এইবিলাক কোনে কৰিছে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৰিছে। এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি কৰিছে, সকলো মহিলাক উদ্যমিতা শৰণ দিছে, 10,000 কোটি টকা দিম, অহা বছৰ 25,000 কোটি টকা দিম, তাৰ পাছৰ বছৰ 50,000 কোটি টকা দিম। উদ্যমিতা ফৰ্মবিলাক কৰিলে নাই আপোনালোকে? লাখপতি বাইদেউ হ'বলে মন আছে নাই? হা, হ'বই লাগিব, কিন্তু লাখপতি বাইদেউ হ'বই লাগিব। আমাৰ ইয়াৰ সিদ্ধান্ত সংকল্প, অসমৰ মহিলাসকলক লাখপতি বাইদেউ বনাম, আপোনালোক কোটিপতি হওক, আমাৰ আপোনালোকৰ প্ৰতি কি আছে, আপোনালোকৰ প্ৰতি আমাৰ ভাৱনা আছে। এনেকৈ আমি